নমস্কাৰ, আজি মই বনাম সজনা পাতৰ চাটনি। সেইবাবে আহিলোঁ গছৰ পৰা সজনা পাত কেইটামান ছিঙি লওঁ বুলি। এই গছত ধুনীয়া ধুনীয়া কোমলীয়া কোমলীয়া সজনা পাত লাগি আছে, ছিঙি লওঁ। সজনা পাতকেইটা ছিঙি লৈছোঁ মই, কোমলীয়া কোমলীয়াখিনি ছিঙিছোঁ। কিন্তু কোমলীয়া কোমলীয়াখিনি ছিঙিলে চাটনি বনাবলৈ ভাল। সজনা পাতখিনি মই গছৰ পৰা ছিঙি ললোঁ। ছিঙি লৈ মই এতিয়া সিজিবলৈ দিম। এইখিনি সজনা পাতখিনি দেখিবলৈহে কোমলীয়া যেন লাগে, কিন্তু সিজিবলৈ টাইম লাগে। 2-3 মিনিটমান সিজাবলৈ দিব লাগিব। আৰু মই এতিয়া ঠাৰিখিনি গুচাই ল'ম। মই ঠাৰিখিনি এতিয়া এৰাই লৈছোঁ। ঠাৰিবোৰ এৰুৱা হৈ গ'ল। মই এতিয়া সজনা পাতৰ পিটিকা কৰিবলৈ মই আলু এটা সিজাই ল'ম। আলুটো পুহুৰি দিলেও ভাল হয় আৰু সিজিবলৈ দিলেও ভাল হয়। সিজাটো বেছি টেষ্টি নালাগে, সেইবাবে মই পুৰিবলৈ দিম। মই এতিয়া সজনা পাতখিনি বইল হ'বলৈ দি দিছোঁ। মই এতিয়া ইয়াত অকণমান সিজিবৰ কাৰণে নিমখ অকণমান দি দিম। নিমখ অকণমান দি দিছোঁ। মই পিটিকা কৰিবলৈ আলু 3টা লৈ লৈছোঁ। আলু 3টা মই সিজিবলৈ দিয়া নাই, মই পুৰিবলৈহে দিম। কিন্তু পুৰিলে সোৱাদ বেছি লাগে। এতিয়া বইল কৰা হৈ গ'ল, এতিয়া ঠাণ্ডা হ'বলৈ দিম। ঠাণ্ডা হোৱাৰ পিছত মই এতিয়া উঠাই দিম। আলুখিনি মই অকণমান সিজাই ল'লোঁ, তাৰপিছত মই এতিয়া পুৰিবলৈ দিম। আলুৰ যিবোৰ পানী থাকে সেইখিনি মৰি যাব। এতিয়া পুৰিবলৈ দি দিম, তাৰপিছত মই পিটিকা বনাম। সজনা পাতটো ঠাণ্ডা হৈ গ'ল, মই এতিয়া পিটিকা বনাম। মই তাৰ কাৰণে জলকীয়া কেইটামান কাটি লৈছোঁ আৰু পিঁয়াজ এটা কাটি লৈছোঁ। সজনা পাতটো স্বাস্থ্যৰ কাৰণে বহুত উপকাৰিতা, এয়া সদায় খালে বহুত ভাল। কিছুমানে এইটো হয়তো ভাজি বনাই খায়, কিছুমানে পিটিকা বনায়ো খায়। খালে বহুত ভাল। আলুবোৰ পুৰি ল'লোঁ। মই এতিয়া আলু এই বাকলিবোৰ এৰাই ল'ম। এৰাই পিছত পিটিকা বনাম। বাকলিবোৰ এৰাই লৈছোঁ। বাকলিবোৰ এৰুৱা হৈ গ'ল, মই এতিয়া পিটিকা বনাম। মই সজনা পাতটো পিহি লোৱা নাই, কিন্তু সিজাই ল'লোঁ, সেইটো কাৰণে মই পিহিয়া নাই। নিমখ অকণমান দি দিছোঁ। আপোনালোকে পিটিকাটো অনুযায়ী নিমখটো দিব। মই পিটিকাটো কৰি আছোঁ। আপোনালোকেও এনেকৈ পিটিকা কৰি খাবচোন কেনেকুৱা লাগে, আৰু কমেণ্ট কৰি ক'বচোন। যদি এনেকৈ পিটিকা কৰি খাই যদি ভাল লাগে, মোৰ চেনেলটো ছাবস্ক্রাইব কৰি দিব আৰু পাৰিলে লাইক এটাও কৰি দিব।